আয়ুষ এটা আয়ুষর এটিহে নতুনকে একটা হেৰি আহিছে, মানে আগতে ঢৌ এটা আহিছে, আগতেতো নাছিলে। আয়ুর্বেদিক ঔষধ খাই মানুষ বাঁচিব পাৰে। মোৰ দেউতাইতো সৰুতে থাকোঁতেই আয়ুর্বেদিকৰ মূৰত তেল লৈছিলে, আমিতো সেইবিলাক গম পাওঁ। গতিকে আজিকালি আয়ুর্বেদিকটো আকৌ এটা এটা নতুনকে এটা হেৰি আহিছে। এবাৰ হ'ব পাৰে, কাৰণ এইবাৰ আকৌ এওঁ অলপ চিৰিয়াছলি লৈছেতো। আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বা আজিৰ তাৰিখৰ কেন্দ্ৰীয় মন্ত্ৰী, তেওঁ অলপ চিৰিয়াছলি লৈছে। ছাবজেক্টটো তেওঁ হয়তো মনঃপুত হৈছে, সেইকাৰণে হয়তো তেওঁ সময় সময় সেইদিনা আয়ুর্বেদিক কলেজতো ময়ো আছিলোঁ, তেওঁ আছিলে। গতিকে আয়ুষৰ হেৰিটো বিভাগটোৱে এতিয়া লাহে লাহে আগতকৈ এটা বেলেগ এটা দম বেলেগ এটা সব মানে মানে মাইনাছ এলোপেথিক বাকীবিলাক সোমাই আছে, হয়নে? আৰু মুছলমান মানুহৰ এটা আছে ইউনানী, তেনেকুৱা ধৰণৰতো বহুত ধৰণৰ আছে। মই বেলেগ কথা নহয়, মই নিজে অনুভৱ চিকিৎসা এখন কিতাপ লিখিছোঁ। অনুভৱ চিকিৎসা মানে অভিজ্ঞতাৰ চিকিৎসা, কেনেকৈ অমুকে কেনেকৈ ভাল পালে, পানী খাই তামৰ পাত্ৰ পানী খাই গাঁৱত ভাল কৰিলে পুলেকে জৰুৱাই, মই দুন পাত্ৰ নাকত দি পেলাই মোৰ মাত নোহোৱা হৈছিল, মাত আহি গ'ল উভতি, এইবিলাক কথাটো মই কৈ থাকোঁ, লিখি আছোঁ, মানুহে পঢ়ি ভালেই পাইছে। আৰু সেইকাৰণে মই স্বীকৃতি চবেই নিদিলোঁ। 1% মানুহে যিবিলাকে পঢ়িছে, পঢ়া মানুহৰতো কিছু অংশ মানুহে মোলৈ ফোন কৰে। এইখন উত্থাপন কৰিম, কিয় নকৰিম? তেনেকুৱাবিলাক ইনষ্টিটিউটৰ কাৰণে মই আগতেও লাগিছোঁ। মই ৱৰ্ল্ড ক্লাছ ইউনিভাৰ্চিটিৰ কাৰণে লাগিছোঁ, ইটো কাৰণে লাগিছোঁ, সেইটো কাৰণে লাগিছোঁ। অঁ, মই সেইটো দাবী কৰিম, ঠিক আছে, হ'ব। বইলটো খোৱাটো এনেই ভাল, মূল্যবোধী নহ'লেও বইল খোৱা ভাল। অঁ অঁ।